Good morning. ৰাতিপুৱা 4:30 ওলাইছিলোঁ। এতিয়া বৰ্তমান পাইছোঁ আমি বিজনী আছোঁ আৰু বহুতো যাব আছে। আমাৰ লগত মাত্ৰ এখন দুখন তিনিখন চাৰি পাঁচখন গাড়ী আছে। আমি মেনেজ কৰি আছোঁ। দেখা যাব কি হয়। আমাৰ ৰাইজসকলক দেখাম অলপ পিছতে। ৰাইজ এইখন বাইক বৰ্তমান আৰু এখন হিমালয়ান ইয়াত হ'ব। পাহাৰৰ এক্সপিৰিয়েঞ্চৰ কথা কওঁ। লাষ্ট টাইম জুলাইত আহিছিলোঁ অৰুণাচল। আপোনালোকে গম পাইছে পূৰা বতাহ থাকে এনেকুৱা অৱস্থা। আজি এতিয়া আমি কিয় আহিছোঁ? মাৰ্চ আৰু মাৰ্চত আমি ছিকিম। বৰ্তমান এই বৰষুণৰ অৱস্থা বেয়া, মানে পাহাৰীয়া হিলি এৰিয়াত মানে মাৰ্চ, এপ্ৰিল, মে', জুন, জুলাই ভাল নহ'ব, নাহিব। ফাইনেলি আমি আছোঁ এতিয়া মংগন তেল ডিপুত আৰু এইটোৱে লাষ্ট পেট্ৰল পাম্প। আৰু ইয়াৰ পৰা আৰু পেট্ৰল পাম্প নাপাব লাচেনলৈকে। আৰু ইয়াতে আপোনালোকে যিমান পাৰে পেট্ৰল চবৰ বাইকতে ফুল কৰি লওক আৰু এক্সট্ৰা তেল লৈ লওক। আমি এক্সট্ৰা তেল লৈ লৈছোঁ আৰু গোটেই ৰাস্তাটো বৰষুণত তিতাৰ কাৰণে ভালকৈ ভিডিঅ' একো কৰিব নোৱাৰিলোঁ। এই এনেকুৱা বেগত মেৰাবৰ কাৰণে টিউপালৰ বেগ পায়, সেইবিলাক কিন্তু আপোনালোকে লৈ যাব। ৰেইনকোট লৈ যাবই। বৰষুণত জিকি অৱস্থা নাই চব কাপোৰ জিকি আমাৰ শেষ। ফাইনেলি আমি লাচেন আৰু আমাৰ ষ্টাৰ্ট কৰি গুৰুডুংবাৰ লেকলৈকে। দেখা পাইছে আপুনি ছাইডত পূৰা বৰফ। কথাটো হৈছে কি, বৰষুণ কালি বহুত বেছি আছিলে। আজি ৰ'দটো দেখি খুব ভাল লাগিছে মনটো, ৰাইজৰ জোচটো আহিছে আৰু আমি ষ্টাৰ্ট কৰি আছোঁ। যিমান পাৰোঁ দেখাম। অ'কে, চি ইউ। গাড়ী যাব পৰা নাই, গাড়ীয়ে ঘূৰি আছে। ব্ৰেক আইচ বেছি আছে। যাব পৰা নাই। Gurudongbar. Taki place I. इसके वजह से मैं भी हमें आगे तक नहीं जाने देंगे।
আপোনালোকে দেখিছে ফাইনেলি আমি আহি পালোহি এগন অলৰেডি আমাৰ আগত বহুত মানুহ ঘূৰি ঘূৰি গুচি গৈছে কাৰণ যাব নোৱাৰে বুলি আমি সাহস কৰি ইমান দূৰলৈ আহিছোঁ এটা শিকিছোঁ যে আমি যিমান পাৰোঁ সিমান আগুৱাব লাগে গৈ থাকিব লাগে এটা মটিভে মনত পৰিছে আগৰ দিনৰ যে ৰজাবিলাকে যে যিমান পাৰে লাহে লাহে এখন ৰাজ্যৰ পৰা এখন ৰাজ্য যেনেকৈ জয় কৰি ঘূৰি আছিল ঠিক তেনেকৈ আমি এটাৰ পাছত এটা আমি জয় কৰি গৈ থাকিম চাওঁ যিমান দূৰ যাব পাৰোঁ বৰ্তমান আমি পাইছোঁ ইয়েকন আৰু বহুত চেলেঞ্জেছ আছে লাষ্ট এটা চেক পইণ্ট আছে যদি আমি সেই চেক পইণ্ট পাৰ কৰিব পাৰোঁ তেন আমি গুৰুডুম্বাৰ লেক ফাইনেলি গৈ পাম চবতকৈ দুখৰ কথা এটাই আমি গুৰুডুম্বাৰ লেক গৈ নাপালোঁ ৱেডাৰ কণ্ডিশ্যন ইমানে বেয়া আছিলে স্ন'ফল ব্লেক আইচ আৰ্মিয়ে মানে 30 কিলোমিটাৰ থাকিলে আৰু তাৰ পৰা আমাক ঘূৰাই পঠাই দিলে থাকি গ'ল গুৰুডুম্বাৰ লেক যোৱা আমাৰ আশাটো সম্পূৰ্ণ নহ'ল